আমার চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এটা পায়সৰ ৰেচিপি লৈ আহিছোঁ, গাজৰৰ পায়স। গাজৰ দি বনাইছোঁ আৰু ইয়াত চাউলো দিছোঁ। এই ৰেচিপি এইটো পায়সটো খাবলৈ খুব ভাল হয়, ইয়াত গাজৰৰ ফ্লেভাৰটো পোৱা যায়। আৰু এতিয়াতো বজাৰত ইমান গাজৰ ওলাইছে আৰু আমি সকলোৱে জানো গাজৰত ভিটামিন চি, আইৰণ, কেলছিয়াম আদি থাকে আৰু গাজৰ আমাৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল। আমিও খাব লাগে আৰু আমাৰ ল'ৰা ছোৱালীকো সকলোকে আমি খুৱাব লাগে। আৰু বিভিন্ন ধৰণে আমি এনেকৈ বনাই খোৱালে সকলোৱে খাই ভালো পাব। আজি মই এনেকৈ পায়স বনাইছিলোঁ, এতিয়া সেই ভিডিঅ'টোকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আহকচোন এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। এই গাজৰৰ পায়সটো বনাবলৈ মই লৈছোঁ জহা চাউল আধা কাপ আৰু একাপ গাখীৰ লৈছোঁ। আৰু এই চাউলখিনি মই এই বাতিটোতে দি এই চাউলখিনি এতিয়া ধুনীয়াকৈ ধুই ল'ম। এয়া চাউলকেইটা ধুই আনিলোঁ আৰু এয়া লৈছোঁ কেইটামান কাজু আৰু কেইটামান কিচমিচ। এই কিচমিচ কাজু অপশ্যনেল হয়, নিদিলেও হ'ব। এইকেইটা ইয়াৰ চাউলতে দি দিছোঁ আৰু এই গাখীৰখিনি দি চাউলকেইটা আধা ঘণ্টামান তিয়াই থৈ দিম। আপুনি পানী দিও তিয়াব পাৰিব, কিন্তু যদি গাখীৰ দি তিওৱা যায় ইয়াৰ ফ্লেভাৰটো বহুত ধুনীয়া আহে। এতিয়া মই গাজৰৰ পায়সৰ কাৰণে এই চাৰিটা গাজৰ লৈছোঁ। এই গাজৰকেইটা বাকলি গুচাই ধুনীয়াকৈ ধুই পিহনা এখনত পিহি ল'ম। গাজৰকেইটা বাকলি গুচাই ধুই কুটি লৈ পেলাই মই মিক্সিতে এনেদৰে মাৰি ল'লোঁ, গুড়ি কৰি ল'লোঁ। আপুনি পিহনাখনতো পিহি ল'ব পাৰিব। এতিয়া গাখীৰত যে চাউল, কিচমিচ আৰু কাজু তিয়াই থৈছিলোঁ, এইখিনি এটা ফাইন পেষ্ট বনাই ল'ম। আৰু এইখিনি মই মিক্সিতে দি পেলাই ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম। এয়া চাওক, চাউলখিনি মই এয়া ধুনীয়াকৈ পিচি ল'লোঁ, খুব ধুনীয়াকৈ গুড়িকৈ পিচিছোঁ। এতিয়া এটা কেৰাহী গৰম কৰিছোঁ আৰু গৰম কৰি তাতে মই আধা চামুচ ঘি দিছোঁ। ঘিখিনি অকণমান গৰম হ'বলৈ দিম আৰু ইয়াতে মই গাজৰখিনি অকণমান ভাজি ল'ম। ঘিতে গাজৰখিনি দি মই অকণমান সময়ৰ কাৰণে গাজৰখিনি ইয়াতে ভাজি ল'ম। ধুনীয়া এটা গোন্ধ ওলাবৰ কাৰণেহে মই এই ঘিত ভাজিছোঁ। আপুনি নভজাকৈও এনেও গাজৰখিনি তাত ব্যৱহাৰ কৰিব পাৰিব। প্ৰায় 1-2 মিনিট সময় গাজৰখিনি ভাজিলোঁ আৰু এইখিনি ধুনীয়া এটা গোন্ধ ওলাইছে। এতিয়া গাজৰখিনি মই নমাই থ'ম। এতিয়া মই এটা কেৰাহীত অলপ গাখীৰ দিছোঁ। মই 1 লিটাৰ গাখীৰ লৈছিলোঁ। 1 লিটাৰ গাখীৰৰ পৰা মই 1 কাপ গাখীৰ উলিয়াই থৈছোঁ, পাছত লাগিলে ব্যৱহাৰ কৰিম। আৰু এই গাখীৰখিনি উতলিব দিম আৰু কম জুইত ৰাখি পেলাই অলপ ডাঠ হ'ব দিম আৰু মাজে মাজে মই লৰাই থাকিম, তলত লাগিবলৈ নিদিয়াকৈ লৰাই থাকিব লাগিব। এয়া মই গাখীৰখিনি লৰাই আছোঁ আৰু ছাইডত যে এনেকৈ জমা হৈছে খৰবিলাক, এইবিলাকো আকৌ এৰুৱাই এৰুৱাই আকৌ গাখীৰতে দি আছোঁ। এনেকৈ অলপ সময় গাখীৰখিনি ডাঠ হ'বলৈ দিম। প্ৰায় 7 মিনিটমান সময় গেছৰ ওপৰত ৰখাৰ পাছত আৰু লৰাই থকাৰ পাছত মোৰ গাখীৰখিনি অলপ ডাঠ হৈ আহিল আৰু এতিয়া মই যিখিনি চাউল পেষ্ট কৰি লৈছিলোঁ সেইখিনি ইয়াতে দি দিম আৰু অলপ সময় আকৌ লৰাই থাকিম। চাউলৰ পেষ্টটো দিয়াৰ পাছত ভালকৈ তলত নলগাকৈ লৰাব লাগিব। ভালকৈ নলৰালে তলত লাগি যাব পাৰে, সেইকাৰণে ধুনীয়াকৈ লৰাব লাগিব। আৰু এয়া চাওক, মোৰ পায়সখিনি ডাঠ হৈ আহিল আৰু ইয়াতে মই এতিয়া গাজৰখিনি দি দিম। এয়া গাজৰখিনিও দি দিলোঁ, আকৌ ধুনীয়াকৈ লৰাই দিম। এয়া মোৰ পায়সখিনি বেছিকৈ ডাঠ হৈ আহিল, ইয়াতে মই আৰু অকণমান গাখীৰ থৈ দিয়া গাখীৰখিনিও ব্যৱহাৰ কৰিম, দি দিম। পিছত ঠাণ্ডা হ'লে আৰু ডাঠ হৈ যাব যে, সেইকাৰণে মই আৰু অলপ গাখীৰ দি লৰাম আৰু চাউল আৰু গাজৰখিনি ধুনীয়াকৈ সিজিব দিম ইয়াতে। এয়া চাওক, পায়সখিনি হৈ আহিছে আৰু মোৰ চেনি দিবলৈ বাকী আছে। মই চেনি নোখোৱা মানুহৰ কাৰণে অলপমান উলিয়াই থ'ম আৰু বাকীখিনিত চেনি ব্যৱহাৰ কৰিম। তাৰ এয়া চাওক, ইমান ধুনীয়া ক্ৰিমি টেক্সাৰ এটা আহিছে। আপুনি ইয়াত পাউডাৰ গাখীৰ বা কণ্ডেন্স মিল্কো ব্যৱহাৰ কৰিব পাৰে আৰু সোৱাদ হ'ব। মই নাই দিয়া, মই এনেকৈ বনাইছোঁ, এনেকৈও খাবলৈ ভাল হয়। এতিয়া মই ইয়াতে চেনি ব্যৱহাৰ কৰিছোঁ। আপুনি কিমান মিঠা খায় সেই হিচাপত আপুনি চেনি দিব। মই এয়া 1/2 কাপ চেনি ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি সময়ত আহি
খুব চিটিকি চিটিকি পৰে সাবধানকৈ বনাব লাগে হাতত আহি পৰিব পাৰে এতিয়া চেনিখিনি ইয়াত মেল্ট হৈ নাযোৱালৈকে মই আৰু অলপ সময় গেছৰ ওপৰত ৰাখি থ'ম মোৰ পায়সখিনি হৈ গ'ল গেছটো নুমাই দিলোঁ আৰু ইয়াতে মই এতিয়া কেওৰা ৱাটাৰ 2-3 টোপামান ইয়াতে ব্যৱহাৰ কৰিম ফ্লেভাৰৰ কাৰণে অকণমান দিছোঁ 2-3 টোপা দি পেলাই আকৌ লৰাই দিম আৰু মোৰ পায়সখিনি ৰেডি হৈ গ'ল এয়া চাওক মই পায়সখিনি বাতিত উলিয়াই ল'লোঁ আৰু ড্ৰাই ফ্ৰুটছ দি সজাই ল'লোঁ কিমান ধুনীয়া লাগিছে এনেকৈ আলহীকো দিলে বহুত ভাল লাগিব আৰু নিজে খাবলৈও ভাল এনেকৈ বনাই খুৱাব পাৰে আৰু আজি যদি মোৰ এই আজিৰ ৰেচিপিটো ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ